নমস্কাৰ মৰ্মৰ শিক্ষাৰ্থীসকল মই প্ৰণৱে ইউটিউব চেনেল ই ফৰ এডুকেশ্যনৰ উন্নত ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ মৰ্মৰ শিক্ষাৰ্থীসকল আজি মই লৈ আহিছোঁ তোমালোকৰ মাজলৈ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰৰ তামুলপুৰ ডিষ্ট্ৰিক্টত অনুষ্ঠিত হৈ থকা ৰিভেচনাৰী টেষ্ট বা প্ৰি ফাইনেল এক্সাম দুহেজাৰ পঁচিছৰ যিখন স্বদেশ অধ্যয়নৰ কুৱেশ্যন পেপাৰ সেইখনৰ সমাধান তেতিয়াহ'লে আছোঁ পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু তাৰ আগতে তোমালোকলৈ এটা অনুৰোধ মোৰ চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা মই দিয়া এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ বা বিভিন্ন প্ৰশ্নৰ উত্তৰসমূহ নিয়মিতভাৱে পাই থাকিবলৈ পাৰ্ট এ কুৱেশ্যন নম্বৰ ওৱান তলৰ প্ৰশ্নকেইটাৰ পৰা শুদ্ধ উত্তৰ বাছি উলা প্ৰত্যেকটোৰ কাৰণে এক নম্বৰ কৈ দিয়া হৈছে কুৱেশ্যন নম্বৰ এ দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল মতে অসমৰ মহিলাৰ স্বাক্ষৰতাৰ হাৰ কিমান অপশ্যন এ চাৰি্ৰিছ দশমিক ছয় শতাংশ বি এসত্তৰ দশমিক ছয় শতাংশ চি ছয়ষট্টি দশমিক তিনি শতাংশ ডি তেষট্টি দশমিক ছয় শতাংশ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ছয়ষট্টি দশমিক তিনি শতাংশ কুৱেশ্যন নম্বৰ টু লিথোগ্ৰাফী উদ্ভাৱন কৰা হৈছিল অপশ্যন এ ওঠৰশ শতিকাত বি ঊনৈছশ শতিকাত চি বিছ শতিকাত ডি একৈছ শতিকাত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঊনৈছশ শতিকাত কুৱেশ্যন নম্বৰ তিনি ডিবগৈ তেল শোধনগৰ স্থাপন কৰা হৈছিল অপশ্যন এ ওঠৰশ ঊনানব্বৈ চনত বি ওঠৰশ নিৰান্নব্বৈ চনত চি ঊনৈছশ এক চনত ডি ঊনৈছশ দুই চনত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ওঠৰশ ঊনানব্বৈ চনত কুৱেশ্যন নম্বৰ চাৰি প্ৰাকৃতিক গেছত থকা মিথেনৰ পৰিমাণ এ দুইৰ পৰা আঠ শতাংশ বি একৰ পৰা এক দশমিক সাত শতাংশ চি আঠৰ পৰা ন শতাংশ ডি আশীৰ পৰা নব্বৈ শতাংশ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আঠৰ পৰা ন শতাংশ কুৱেশ্যন নম্বৰ পাঁচ অসমত কোন চনত সাৰুৱা তেলৰ সম্ভেদ পোৱা গৈছিল অপশ্যন এ ওঠৰশ একৈছ চনত বি ওঠৰশ বিৰাশী চনত চি ওঠৰশ বাইছ চনত ডি ওঠৰশ ঊনানব্বৈ চনত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি ওঠৰশ বাইছ চনত কুৱেশ্যন নম্বৰ ছয় অসমৰ কোনখন অভয়াৰণ্য আটাইতকৈ সৰু অপশ্যন এ গৰম পানী বি পবিতৰা চি দীপৰ বিল ডি বৰা ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ গৰম পানী অভয়াৰণ্য কুৱেশ্যন নম্বৰ দুই তলৰ যিকোনো ছয়টা প্ৰশ্নৰ উত্তৰ দিয়া প্ৰত্যেকটোৰ কাৰণে দুই নম্বৰকৈ দিয়া হৈছে কুৱেশ্যন নম্বৰ এ ওৱান উত্তৰ পূব পৰিষদৰ দুটা উদ্দেশ্য উল্লেখ কৰা উত্তৰ পূব পৰিষদৰ মূল উদ্দেশ্য দুটা হৈছে পইণ্ট নম্বৰ ওৱান সৰ্বাংগীন উন্নয়ন আৰু অৰ্থনৈতিক উন্নয়ন আৰু অপশ্যন টু উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যবিলাকৰ মাজত সমন্বয় সহযোগিতা আৰু ঐক্য বৃদ্ধি কৰা কুৱেশ্যন নম্বৰ দুই দুই প্ৰকাৰৰ বেলন অভিক্ষেপৰ নাম লিখা উত্তৰটো হ'ব দুই প্ৰকাৰৰ বেলন অভিক্ষেপ হ'ল মাৰ্কেট অভিক্ষেপ আৰু কেচিনী কুৱেশ্যন নম্বৰ তিনি চিলিমিনাইটৰ দুটা ব্যৱহাৰ উল্লেখ কৰা চিলিমিনাইটৰ দুটা ব্যৱহাৰ তলত দিয়া ধৰণৰ প্ৰথম ব্যৱহাৰটো হৈছে অট'মোবাইলত ব্যৱহৃত পাৰ্কিং প্লাগত আৰু দ্বিতীয় ব্যৱহাৰটো হৈছে গ্লাছ উদ্যোগত কুৱেশ্যন নম্বৰ চাৰি সম্পদৰ বৈশিষ্ট্যসমূহ উল্লেখ কৰা উত্তৰটো হ'ব সম্পদৰ বৈশিষ্ট্যসমূহ হ'ল কাৰ্যকৰিতা উপযোগিতা আৰু তৃতীয়টো হৈছে গতিশীলতা কুৱেশ্যন নম্বৰ পাঁচ ফ'ৰ চি এম ইকুৱেল ফাইভ কে এমক নিৰূপক ভগ্নাংশলৈ পৰিৱৰ্তন কৰা ইয়াৰ উত্তৰটো হ'ব ফ'ৰ চি এম বা চেণ্টিমিটাৰ ইকুৱেল পাঁচ কিলোমিটাৰক নিৰূপক ভগ্নাংশলৈ প্ৰকাশ কৰিলে ই হ'ব এক কিলোমিটাৰ ইকুৱেল এক লাখ চেণ্টিমি চেণ্টিমিটাৰ এতিয়া পাঁচ কিলোমিটাৰ ইজুকুৱেলটো হ'ব পাঁচ লাখ চেণ্টিমিটাৰ এতিয়া চাৰি চেণ্টিমিটাৰ ইজুকুৱেল হ'ব পাঁচ লাখ চেণ্টিমিটাৰ গতিকে ইয়াৰ অৰ্থ অৰ্থাৎ আৰ এফ হ'ব ওৱান ইজ টু এক লাখ পঁচিছ হাজাৰ কুৱেশ্যন নম্বৰ ছয় কৌশল বিকাশ কি উত্তৰ দিব কৌশল বিকাশ হৈছে কৌশলগত বিকল্পবোৰ গৱেষণা আৰু চিনাক্ত কৰা আটাইতকৈ প্ৰতিশ্ৰুতিপূৰ্ণ বাছনি কৰাৰ উদ্দেশ্য প্ৰাপ্ত কৰাৰ বাবে সমগ্ৰ সংগঠনত কেনেদৰে সম্পদ আৱণ্টন কৰা হ'ব সেইটো নিৰ্ণয় কৰা হৈছে কৌশল বিকাশ কুৱেশ্যন নম্বৰ সাত ব্ৰুগুলেণ্ড অধিৱেশন কিমান চনত অনুষ্ঠিত হৈছিল ইয়াৰ প্ৰধান উদ্দেশ্য কি আছিল উত্তৰ দ্ৰুগুলেণ্ড অধিৱেশন ঊনৈছশ সত্তাশী চনত অনুষ্ঠিত হৈছিল এই অধিৱেশনৰ প্ৰধান উদ্দেশ্য আছিল পৰিৱেশ সুৰক্ষা আৰু উন্নয়ন কুৱেশ্যন নম্বৰ আঠ ব্ৰহ্মপুত্ৰক কিয় পূৰ্বৱৰ্তী নদী বুলি কোৱা হয় উত্তৰটো হ'ব ব্ৰহ্মপুত্ৰ এখন পূৰ্বৱৰ্তী নদী বুলি জনা যায় কাৰণ ব্ৰহ্মপুত্ৰৰ উৎস আটাইতকৈ ওখ অঞ্চলৰ মাজেৰে প্ৰবাহিত হৈছে